নমস্কাৰ বিয়লি খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি কালা পাহাৰত নৱনিৰ্মিত উৰণ সেতুত অঘটন বিদ্যুৎস্পৃষ্ট হৈ গুৰুতৰভাৱে আহত হৈছে এজন শ্ৰমিক আহত শ্ৰমিকজনক সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি লালগণেশৰ পৰা বিৰুবাৰী সংযোগী নৱনিৰ্মিত উৰণ সেতুত অঘটন বিদ্যুৎস্পৃষ্ট হৈ শ্ৰমিক আহত হোৱাক লৈ তীব্ৰ চাঞ্চল্য এক্সক্লুজিভ খবৰ পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো কালা পাহাৰত নৱনিৰ্মিত উৰণ সেতুত অঘটন সংঘটিত হৈছে বিদ্যুৎস্পৃষ্ট হৈ এজন শ্ৰমিক গুৰুতৰভাৱে আহত হৈছে আহত শ্ৰমিকজনক সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি কৰোৱা হৈছে লালগণেশৰ পৰা বিৰুবাৰী সংযোগী নৱনিৰ্মিত উৰণ সেতুতে অঘটন সংঘটিত হৈছে বিদ্যুৎস্পৃষ্ট হৈ শ্ৰমিক আহত হোৱাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত যথেষ্ট সংখ্যক লোকৰ সমাগমো ঘটিছে আৰু প্ৰত্যেকে এই যি চাঞ্চল্যকৰ ঘটনা সেই চাঞ্চল্যকৰ ঘটনাক লৈ উদ্বিগ্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে শ্ৰমিকজন যথেষ্ট আহত হৈছে যথেষ্ট গুৰুতৰভাৱে তেওঁ আঘাত পাইছে তেওঁক ততাতৈয়াকৈ সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বিদ্যুৎস্পৃষ্ট হৈ এগৰাকী শ্ৰমিক আহত হৈছে ভিজুৱেলছ আহিছে আমাৰ হাতলৈ সেই ভিজুৱেলছ আমি দেখুৱাইছো এক্সক্লুজিভ ভিজুৱেলছ কালা পাহাৰত এই ঘটনা সংঘটিত হৈছে নিৰ্মীয়মান উৰণ সেতুত এই ঘটনা সংঘটিত হৈছে यहाँ पे कहाँ यहाँ पे क्या हुआ है? और अब ऊपर से करंट लगा है हाँ करंट लगा है तो उधर लगा है कि अब यहाँ उतारा गया है खाली हाँ फिर बस उतार कर ले गया एम्बुलेंस वाला हाँ बस इतनी कैसे है वो लोग? हाँ कैसे है वो लोग? अब है अभी वो सुगबुआ रहा था हाँ सुगबुआ रहा था हाँ बस ले गया एम्बुलेंस पर कैसा हालत है? हालत बहुत खराब है बहुत खराब है শ্বৰ্ট খাইছে তাৰপিছত এই গাড়ীখন দি নামাইছে তাৰপিছত লৈ আহিছে এতিয়া লৈ গৈছে মেডিকেলত 108 আহিছিল চবে লৈ গৈছে মানে অলপ উশাহটো অলপ কম আছিল তাৰপিছত লৈ গৈছে জটিলতাৰ হাম কটাই ক্ৰমাৎ মিত্ৰতাৰ দিশে ৰাইজৰ দল আৰু কংগ্ৰেছ কাজিৰঙাৰ অৰ্কিড উদ্যানত অখিল গগৈ আৰু গৌৰৱ গগৈ ৰুদ্ধদ্বাৰ বৈঠক সম্পন্ন মিত্ৰতা চূড়ান্ত হোৱাৰ দিশে দুয়োটা দল একত্ৰিত হৈ দুয়োটা দলে নিৰ্বাচনত অৱতীৰ্ণ হ'ব আসন বুজাবুজিক লৈ শীঘ্ৰে চূড়ান্ত হ'ব দুয়োটা দলৰ সিদ্ধান্ত প্ৰায় 2 ঘণ্টা ধৰি বৈঠকত মিলিত হয় দুই বিৰোধী নেতা বৈঠক সামৰি গুৱাহাটী অভিমুখে ৰাওনা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ বিয়লি 3 বজাত কাৰ্যনিৰ্বাহকত অংশগ্ৰহণ কৰি সংবাদমেল সম্বোধন কৰে অখিল গগৈ অখিল গগৈ ডাঙৰীয়া আৰু আমাৰ মাজত মানে ব্যক্তিগতভাৱে আমি এটা বহল আজি এটা চৰ্চা আজি এটা ভাগ ললো আৰু যি বহল চৰ্চাত বহুতখিনি কথা আমি পাতিলো তেওঁলোকৰ ব্যক্তিগত জীৱনৰ পৰা তেওঁলোকৰ এই অনুষ্ঠানত এই অৰ্কিড পাৰ্ক য'ত আমি আছো কি দৃষ্টিৰে তেওঁলোকে গোটেই কল্পনাটো কৰিছে ইয়াৰ ইতিহাস ক'ৰ পৰা কেতিয়া আৰম্ভ হ'ল আৰু পৰৱৰ্তী দিনত তেওঁলোকে ইয়াৰ লৈ আৰু কি সপোন দেখিছে বাকী আমাৰ এই স্থানীয় গোলাঘাট জিলাৰ অঞ্চলত আৰু কি হোৱাটো ভাল অসমৰ লৈ যে তেওঁলোকো কিছু নতুন চিন্তাৰে অসমৰ ভৱিষ্যতলৈ ভাবি আছে আমাৰো কিছু চিন্তা আছে অসমৰ লৈ আমি কেনেদৰে আগবাঢ়ি যাব পাৰো বৰ্তমানৰ ৰাজনৈতিক পৰিস্থিতি আৰু সকলোৱে জানে যে আজি আনুষ্ঠানিকভাৱে এটা প্ৰক্ৰিয়া যোগেদি আমাৰ দুটা দলৰ মাজত কথাবোৰ চলি আছে এই প্ৰক্ৰিয়াৰ ওপৰত আমাৰ নিজৰ ব্যক্তিগত চিন্তা কি আমি এইখিনিও কথা আমি কথা পাতিলো তেওঁ নিজৰ কথাবোৰ ক'লে মই নিজৰ কথাবোৰ ক'লো এটা মই ভাবো আজি আমাৰ চৰ্চাটো মোৰ ফালৰ পৰা মই পজিটিভ এটা কথা হিচাপে ক'ব পাৰো এটা খুব পজিটিভ আলোচনাৰ আৰম্ভণি হ'ল গৌৰৱে যিটো ক'লে আপোনালোকক সেইখিনিয়ে কথা আজি খুব পজিটিভ আলোচনা এটা আৰম্ভ হৈছে আলোচনা অব্যাহত আছে আপুনি আপোনাৰ আহ্বানক সঁহাৰি দিলে সঁহাৰি দিছে আমাৰ খুব ভাল খুব পজিটিভ আমি 9:30 বজাৰ পৰা এতিয়া কেইটা বাজিলে 11 বাজিছে 11 বজালৈকে 9:30 বজাৰ পৰা 11:30 লৈকে পুৰা 2 ঘণ্টা সময় আমি বহিছো 2 ঘণ্টা সময় বহি অসমৰ সকলো পৰিস্থিতি ৰাজনৈতিক পৰিস্থিতিৰ চৰ্চা কৰিছো আৰু আসন সম্পৰ্কে ডিটেইলছত আলোচনা হৈছে ঠিকে আছে আৰম্ভণি হিচাপে ভাল এতিয়াও হেৰিখিনি শেষ হোৱা নাই জটিলতাটো কমপ্লিট শেষ হোৱা নাই কিন্তু প্ৰক্ৰিয়াটো আৰম্ভ হৈছে আৰু পজিটিভ
ব্ৰহ্মপুত্ৰৰ মাজত জঘন্য ঘটনা চলন্ত জাহাজত মহিলাৰে অপকৰ্মৰ চেষ্টা মিয়া যুৱকৰ উমানন্দ মন্দিৰৰ পৰা শুক্ৰেশ্বৰলৈ উভতি অহাৰ পথত এই ঘটনা এমভি জলপীৰত উঠি উমানন্দলৈ গৈছিল মহিলাগৰাকীৰ পৰিয়াল জলপৰীৰ ৰহমুল্লা শেখ নামৰ কৰ্মচাৰীয়ে নিকৃষ্ট কাণ্ড কলকাতাৰ মিয়া যুৱকজনে ৰাকেশ নাম লৈ ছদ্ম ৰূপত জাহাজত কাম কৰি আছিল প্ৰস্ৰাৱগাৰলৈ যোৱা মহিলাগৰাকীক নিৰ্যাতন চলাই যৌন নিৰ্যাতন চলাবলৈ চেষ্টা চলায় জলপৰীৰ যাত্ৰী অভিযুক্তক ধৰি লপা থপা দিয়ে ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত পাণবজাৰ আৰক্ষীয়ে ইতিমধ্যে ৰহমুল্লাক গ্ৰেপ্তাৰ কৰিছে উজ্জ্বল উৰফে হাসিনুৰ শেখ ৰামু উৰফে সেমিম শেখ নামৰ দুজনো সন্দেহজনক ছদ্ম নাম লৈ কলকাতাৰ যুৱক কেইজনে জাহাজত কাম কৰি আছিল জলপৰী জাহাজৰ লেচি বীৰেন দত্তই নিয়োগ কৰিছিল তিনি যুৱকক যাত্ৰীবাহী জাহাজত মহিলাৰে অপকৰ্মক লৈ এতিয়াও চাঞ্চল্য অব্যাহত আছে পুনৰ এবাৰ এইখিনি উল্লেখ কৰিম চলন্ত জাহাজত মহিলাৰে অপকৰ্মৰ চেষ্টা মিয়া যুৱকৰ উমানন্দ মন্দিৰৰ পৰা শুক্ৰেশ্বৰলৈ উভতনি পথত এই ঘটনা সংঘটিত হৈছে এমভি জলপৰীতে এই ঘটনা সংঘটিত হৈছে জলপৰী ৰহমুল্লা শেখ নামৰ কৰ্মচাৰীয়ে নিকৃষ্ট কাণ্ড ইতিমধ্যে এজাহাৰ দাখিল কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছে ৰহমুল্লাৰ লগতে বাকী দুজনেও ৰামু ৰাকেশ উজ্জ্বল এনেধৰণে নাম লৈ তাত কাম কৰি আছিল আমাৰ সাংবাদিক দীপাংকৰ আছে আমাক অধিক জনাব ঘটনাৰ বিষয়ে দীপাংকৰ নিশ্চয় এই ঘটনাক লৈ এই মুহূৰ্তৰ তীব্ৰ চাঞ্চল্য অব্যাহত আছে কাৰণ কলিকতাৰ পৰা অহা তিনি যুৱকে খোপনি পুতিছিল গুৱাহাটীত আৰু এই গোটেই নিৰ্লজ্জ ঘটনা ঘটনাটো সংঘটিত হৈছিল এমভি জলপৰী নামৰ এই যিখন জাহাজ দেখুৱাইছো সেই জাহাজখনৰ ভিতৰ ভাগত প্ৰস্ৰাৱগাৰলৈ এগৰাকী মহিলা আগবাঢ়ি গৈছিল আৰু তেনে মুহূৰ্তত এই মহিলাগৰাকীৰ ওপৰত জঁপিয়াই পৰিছিল যি অভিযুক্তটোৰ নাম পোহৰলৈ আহিছে ৰাকেশ ওৰফে ৰহমুল্লা শেখ আৰু কেৱল এই ৰহমুল্লা শেখ হওক বা আন যি তিনিগৰাকীৰ আমি নাম উদ্ধাৰ কৰিছো হাসিনুৰ শেখ শামিম শেখ এই আটাইকেইগৰাকীয়ে ছদ্মবেগ ধৰিছিল বিশেষকৈ ছদ্মবেগ ধৰি তেওঁলোকে নামসমূহ সলনি কৰি গুৱাহাটীত তেওঁলোকে অভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ নেতৃত্বত তেওঁলোকে কৰ্মচাৰী হৈ আছিলে আৰু প্ৰতি সময়ৰ মূৰে মূৰে লিজত দিয়া হয় এমভি জলপৰী আৰু এই এমভি জলপৰীখনৰ শেহতীয়াকৈ দায়িত্বত থকা বীৰেন দত্ত নামৰ লোকজনৰ নামো পোহৰলৈ আহিছে তেওঁলোকক ইয়াত নিযুক্তি কৰি ৰাখিছিলে আৰু তেনে মুহূৰ্তত উমানন্দলৈ বুলি যোৱা মহিলা এগৰাকীৰ লগত যি অপকৰ্ম সংঘটিত হৈছে তাক লৈ পাণবজাৰ আৰক্ষীয়ে অনুসন্ধান বা অভিযান আৰম্ভ কৰিছে আৰু আমি আন এটা ভিজুৱেলছৰ সৈতে আমি দৰ্শকসকলক দেখুৱাবলৈ সক্ষম হ'ম সেই লম্পটটোৰ যিটো অভিযুক্তক নিমিত্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তাৰো ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে ঠিক একেদৰে যিখন বিস্ফোৰক এজাহাৰ ভুক্তভোগী মহিলাগৰাকীয়ে দাখিল কৰিছে সেয়াও আমি দৰ্শকসকলক দেখুৱাম কিন্তু ব্ৰহ্মপুত্ৰৰ মাজভাগত এই জঘন্য ঘটনাটোক লৈ কিন্তু তীব্ৰ উত্তেজনা বা গোটেই বিষয়টোক লৈ চাঞ্চল্য অব্যাহত আছে আৰু অকলশৰীয়া এগৰাকী যুৱতী বা মহিলাৰ ওপৰত এই বৰ্বৰ ঘটনাটো সংঘটিত হৈছিল আৰু তাতকৈ ডাঙৰ কথা মিয়া যুৱক বুলি পৰিচয় উদ্ধাৰ হৈছে নাম সলনি কৰি তেওঁলোকে গুৱাহাটীৰ জাহাজত অভ্যন্তৰীণ বিভাগতে তেওঁলোক নিযুক্ত হৈ আছিলে গতিকে এই ধৰণৰ কথাক লৈ বহুখিনিয়ে কিন্তু প্ৰশ্ন উদ্ভৱ হৈছে আৰু এই যিটো বাতৰি কৈছো বাতৰিটোৰ ভিত্তিতে আমি দৰ্শকক পুনৰবাৰ জনাইছো যে এমভি জলপৰী সততে বিতৰ্কত থাকে এইবাৰ তাত কৰ্মৰত হৈ থকা তিনিগৰাকী কৰ্মচাৰী বীৰেন দত্তই যেতিয়া নিয়োগ কৰিছিল দীপাংকৰ তেতিয়া বীৰেন দত্তই জনা নাছিল নেকি তেওঁলোকে যে ছদ্ম নাম লৈ কাম কৰিবলৈ আহিছে সেয়া কথা যেতিয়া ঘটনা এটা সংঘটিত হ'ল তাৰ পিছত এই গোটেই ঘটনাৰ তথ্য পোহৰলৈ আহিছে গতিকে তাৰ পিছত এই আৰক্ষী প্ৰশাসনে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া নিশ্চয় লক্ষণীয় হ'ব কাৰণ মন্দিৰলৈ যোৱা বুলি বাটতে এগৰাকী মহিলাৰ ওপৰত জঁপিয়াই পৰা বা এই যি নিৰ্যাতন বা ধৰ্ষণৰ চেষ্টা চলোৱা গোটেই ভয়ংকৰ অপৰাধ আৰু গোটেই অপৰাধটোক লৈ পাণবজাৰ আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে অভিযান বা তেওঁলোকৰ অনুসন্ধান আৰম্ভ কৰিছে গতিকে লিজত লোৱা গৰাকীকো হয়তো আৰক্ষীয়ে তদন্ত আৱতালৈ আনিব প্ৰশ্ন কৰিব যে ক'ৰ পৰা কিদৰে নাম হলাই এইকেইগৰাকী যুৱকক মিয়া যুৱকক নিযুক্ত কৰা হৈছিলে জাহাজত এই ধৰণৰ প্ৰশ্নও আহি পৰিছে গতিকে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে আপডেট বহুখিনি থাকিব পৰৱৰ্তী সময়ত দৰ্শকসকলক জনাবলৈ পৰিচয় দি যেতিয়া ইয়াত কাম কৰিবলৈ আহিছে তেওঁলোকে পৰিচয় কিয় লুকুৱালে কাৰণ তেওঁলোকে মিয়া হওক বা অন্য হওক তেওঁলোকে নিজৰ পৰিচয়ৰে তেওঁলোকে কাম বিচাৰিব পাৰিলেহেঁতেন বা তেওঁলোকক কামত ৰখাও হ'লহেঁতেন হয় কিন্তু তেওঁলোকে যিকেইটা নাম লৈছে তাৰ ভিতৰত উজ্জ্বল ৰাকেশ ৰামু এনেধৰণৰ নাম লৈ নিজৰ পৰিচয় লুকুৱাই কাম কৰিবলৈ আহিছে গতিকে সেইফালৰ পৰাও আসলতে তেওঁলোক এটা ৰহস্যৰ মাজত গোটেই ঘটনাটো সেই আমি যদি এই যৌন নিৰ্যাতনৰ ঘটনাটো অন্য এটা দিশলৈ লৈ এই দিশটোও চাওঁ তেতিয়াহ'লে কিন্তু ছদ্ম নামেৰে কাম কৰিছে নিজৰ পৰিচয় লুকুৱাইছে এটা কাম কৰিবলৈ অন্য এখন ঠাইলৈ আহোঁতে অন্য এখন ৰাজ্যলৈ অহাটো ডাঙৰ কথা নহয়
আহি কাম কৰিছে নিজৰ নামেৰেও কাম কৰিব পাৰে এটাও ইয়াত বহুতো মিয়া যুৱকে কাম কৰি আছে কিন্তু এই তিনিওগৰাকীয়ে নিজৰ নাম লুকুৱাইছে নিজৰ পৰিচয় লুকুৱাই ইয়াত কাম কৰি আছে গতিকে বিৰেন দত্তক হুদাপোছা কৰাৰ সমান্তৰালভাৱে এই তিনিওজনকো হুদাপোছা কেনেধৰণে এটা আৰক্ষীয়ে কৰিব বা আৰক্ষীৰ তদন্তত কি ওলাব সেয়াও কিন্তু নিশ্চিত ৰূপত এটা সন্দেহজনক কথা পাপৰি চাওক আজি বাতৰি সংগ্ৰহৰ বাবে আমি শুক্ৰেশ্বৰ ঘাটলৈ গৈছিলো গৈ তাত তেওঁলোকৰ এই নামকেইটা যি ধৰণে প্ৰচাৰ বা সাধাৰণ লোকে যিদৰে চিনি পায় সেয়া চাওক আপুনি ৰাকেশ ওৰফে তেওঁৰ নাম হৈছে ৰহিমুল্লাহ শেখ উজ্জ্বল বুলি এগৰাকী যুৱকৰ নাম তেওঁৰ হৈছে হাছিনুৰ শেখ আৰু এজন ৰামুৰ প্ৰকৃত পৰিচয় হৈছে সামিন শেখ গতিকে এই ধৰণৰ কাৰবাৰ যদি আজি এই ঘটনাটো সংঘটিত নহলহেঁতেন নিৰ্যাতনৰ বা অপকৰ্ম যিটো আমি জঘন্য ঘটনাৰ আমি বাতৰি মেটত দৰ্শকসকলক জনাইছো এই ঘটনাৰ পিছত এই ধৰণৰ তথ্য প্ৰকাশ পাইছে গতিকে এটা ভয়ংকৰ কথা কলকাতাৰ পৰা আহি তেওঁলোকে গুৱাহাটীত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰে তেওঁলোক জড়িত হৈ পৰিছে তাকো লিজত লোৱা যিগৰাকী বীৰেন দত্ত তেওঁ লেচি এইবাৰৰ তেওঁ MV জলপৰীৰ গতিকে তেওঁ কি উদ্দেশ্যে এইকেইজন যুৱকক তাত কামত ৰাখিছিলে তথ্য প্ৰমাণ কিছু লুকুৱা হৈছিল নেকি আৰক্ষী কিন্তু সঠিকভাৱে কিন্তু গোটেই বিষয়টোত তদন্ত বা অনুসন্ধান যদি কৰে নিশ্চয় ইয়াত ডাঙৰ কিন্তু ৰহস্য ফাদিল হোৱাৰ কিন্তু পূৰ্ণ সম্ভাৱনা আছে জলপৰী এটা প্ৰাইভেট সেক্টৰ জলৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ব্যক্তিগতকৰণৰ মাধ্যমেৰে উমানন্দ আৰু গুৱাহাটীৰ যিটো পাৰাপাৰ ব্যৱস্থা ব্ৰহ্মপুত্ৰৰ মাজত এই জলপৰী খুবেই এটা জনপ্ৰিয়তা নাম যিখন জাহাজৰ জৰিয়তে হাজাৰ হাজাৰ লোকে দৈনিক উমানন্দৰ ঘাটলৈ যায় উমানন্দ ঘাটৰ পৰা উমানন্দ মন্দিৰলৈ যায় তাত তেনেকুৱা এগৰাকী অকলশৰীয়া মহিলাক যে এই ধৰণৰ ঘটনা তাৰে মুখামুখি হ'ল তাৰপিছত এই তথ্য উন্মোচন হৈছে গতিকে পাণবজাৰ আৰক্ষীয়ে কিন্তু সঠিকভাৱে অনুসন্ধান চলাব লাগে আমিও দাবী উত্থাপন কৰিছো কাৰণ কিছু হততে তেওঁলোকৰ জনপ্ৰিয়তা কেইটামান নাম ৰাখিছে তাৰ বিপৰীতে কিন্তু তেওঁলোকৰ নামৰ যিটো প্ৰকৃত পৰিচয় সেই লুকাই ৰখাৰ গোপনীয়তাটো কি আমি ডাঙৰ প্ৰশ্ন কৰিব বিচাৰিছো মহিলাগৰাকীয়ে ন্যায় পাব লাগে আৰু এই ঘটনাটো পাণবজাৰ আৰক্ষীয়ে হস্তক্ষেপ কৰি মালিক পৰ্যন্ত তদন্তলৈ আমাৰ কিন্তু এই মুহূৰ্তত সচেতন মহলে দাবী উত্থাপন কৰিছে ধন্যবাদ ধন্যবাদ Budget 2026, driven by the all-new Seltos, badass forever. নৱেম্বৰৰ বাবে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে কেন্দ্ৰীয় বাজেট মাঘী পূৰ্ণিমাৰ পবিত্ৰ ক্ষণত বাজেট দাখিল কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেটত দাৰিদ্ৰ নিৰ্মূলক প্ৰাথমিকতা হিচাপে গুৰুত্ব দিয়া হৈছে আত্মনিৰ্ভৰ ভাৰতৰ লক্ষ্যৰে দাখিল কৰা হৈছে এইবাৰৰ বাজেটত অৰ্থনৈতিকভাৱে প্ৰতিটো পৰিয়ালক স্বাৱলম্বী কৰাৰ লক্ষ্য তেজপুৰত স্থাপন হ'ব ৰাষ্ট্ৰীয় মানসিক স্বাস্থ্য আৰু স্নায়ু বিজ্ঞান প্ৰতিষ্ঠান তেজপুৰৰ মানসিক চিকিৎসালয়ত ৰাষ্ট্ৰীয় মানসিক স্বাস্থ্য আৰু স্নায়ু বিজ্ঞান প্ৰতিষ্ঠানলৈ উন্নীতকৰণৰ প্ৰস্তাৱ উত্তৰ পূবৰ ৰাজ্যৰ বাবে 4,000 ই-বাছৰো প্ৰস্তাৱ বাজেটত 350ৰো অধিক সংস্কাৰ সাধনৰ উল্লেখ বাজেটত বিকাশ জনতাৰ আশা আৰু সবকা সাথ সবকা বিকাশৰ লক্ষ্যৰে বাজেট নিবনুৱা সংস্থাপন আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বিনিয়োগ বৃদ্ধিৰ লোৱা হৈছে প্ৰস্তাৱ অৰ্থনৈতিক বিকাশৰ বাবে 6টা খণ্ডত লোৱা হৈছে গুৰুত্বপূৰ্ণ প্ৰস্তাৱ বাণিজ্যিক সহযোগিতাৰে ভাৰতৰ ৰপ্তানি বঢ়োৱাৰ লক্ষ্য সেমিকণ্ডাক্টৰ প্ৰকল্পৰে বৃহৎ উদ্যোগীকৰণৰ উল্লেখ বায়োফাৰ্মা খণ্ডত 10,000 কোটি টকা বিনিয়োগ AI ক্ষেত্ৰতো বিশেষ গুৰুত্ব আৰোপ কৰা হৈছে বাজেটত Proposed to provide a safe harbor of 15% on cost in case the company providing data center services from India is a related entity. To harness the efficiency of just-in-time logistics for electronic manufacturing, I propose to provide safe harbor to non-residents. কেবাবিধো সা-সামগ্ৰীৰ দামৰ হ'ব তাৰতম্য দাম কমিব মধুমেহ আৰু কৰ্কট ৰোগৰ ঔষধৰ দাম কমিব জোতা আৰু বেটাৰী চামৰাৰ সামগ্ৰী দাম কমিব সৌৰশক্তি উৎপাদনৰ সঁজুলি দাম কমিব কৰ্কট ৰোগৰ 17 বিধ ঔষধৰ হ্ৰাস পাব 7টা জটিল ৰোগৰ ঔষধৰ দাম কমিব মাইক্ৰৱেভ অভেনৰ দাম কমিব ইলেক্ট্ৰিক বাহনৰ হ্ৰাস পাব বিমানৰ টিকটৰ দাম কমিব বায়োগেছ চিলিণ্ডাৰৰ দাম বৃদ্ধি পাব সুৰাৰ বেটাৰী ব্যৱহৃত লিথিয়াম সেলৰ সীমা শুল্ক ৰেহাই পাৰমাণৱিক প্ৰকল্পৰ সাধনৰ বাবে সীমা শুল্ক হ্ৰাস To rationalize the customs duty structure for goods imported for personal use, I propose to reduce the tariff rate on all dutiable goods imported for personal use from 20% to 10%. To provide relief to patients, particularly those suffering from cancer
I propose to exempt basic customs duty on 17 drugs or medicines. I propose also to add 7 more rare diseases for the purposes of exempting import duties on personal imports of drugs, medicines, and food for special medical purposes used in their treatment. Promotion of exports of marine, leather, and textile products. I propose to increase the limit for duty-free imports of specified inputs used for processing seafoods for export from the current 1% to 3% of FOB value of the previous year's export turnover. I also propose to allow duty-free imports of specified inputs, which is currently available for exports of leather or synthetic footwear, to exports of shoe uppers as well. I propose to extend the time period for export of final product from the existing 6 months to 1 year for exporters of leather or textile garments, leather or synthetic footwear, and other leather products. Energy transition and security. I propose to extend the basic customs duty exemption given to capital goods used for manufacturing lithium-ion cells for batteries to those used for manufacturing lithium-ion cells for battery energy storage systems also. I propose to exempt basic customs duty on import of sodium antimonate for use in manufacture of solar glass. Nuclear power. I propose to extend the existing basic customs duty exemption on imports of goods required for nuclear power projects till the year 2035 and expand it for all nuclear plants irrespective of their capacity. Critical minerals. It is proposed to provide basic customs duty exemption to the import of capital goods required for the processing of critical minerals in India. Biogas blended CNG. I propose to exclude the entire value of biogas while calculating the central excise duty payable on biogas blended CNG. Civil and defense aviation. I propose to exempt basic customs duty on components and parts required for the manufacture of civilian training and other aircrafts. It is proposed to exempt basic customs duty on raw materials imported for the manufacture of parts of aircraft to be used in maintenance, repair, or overall requirements by units in the defense sector. Electronics. To deepen value addition in the consumer electronics sector, I propose to exempt basic customs duty on specified parts used in the manufacture of microwave ovens. Special economic zone. To address the concerns arising about utilization of capacity by manufacturing units in the special economic zones due to global trade disruptions, I propose as a special one-time measure to facilitate sales by eligible manufacturing units in SEZs to the domestic tariff area at concessional rates of duty. The quantity of such sales will be limited to a prescribed proportion of their exports. Necessary regulatory changes will be undertaken to operationalize the measures while ensuring level playing field for the units working in the DTA. TCS rate for sellers of specific goods, namely alcoholic liquor, scrap and minerals, will be rationalized to 2%, and that on tendu leaves will be reduced from 5% to 2%. I propose to raise the STT on futures
to 0.05% from the present 0.02%. STT on options premium and exercise of options are both proposed to be raised to 0.15% from the present rate of 0.1% and 0.125% respectively. India Semiconductor Mission 1.0 expanded India's semiconductor sector capabilities. Building on this, we will launch ISM 2.0 to produce equipment and materials, design full-stack Indian IP, and fortify supply chains. We will also focus on industry-led research and training centers to develop technology and skilled workforce. The Electronics Components Manufacturing Scheme, launched in April 2025 with an outlay of 22,919 crores, already has investment commitments at double the targets. We propose to increase the outlay to 40,000 crores to capitalize on this momentum. I propose to launch the Mahatma Gandhi Gram Swaraj initiative to strengthen khadi, handloom and handicrafts. This will help in global market linkage and branding. It will streamline and support training, skilling, quality of process and production. This will benefit our weavers, village industries, one district, one product ODOP initiative and also our rural youth. This is the first budget prepared in Kartavya Bhavan. We are inspired by 3 Kartavya. Our first Kartavya is to accelerate and sustain economic growth by enhancing productivity and competitiveness and building resilience to volatile global dynamics. Our second Kartavya is to fulfill aspirations of our people and build their capacity, making them strong partners in India's path to prosperity. Our third Kartavya, aligned with our vision of Sabka Saath, Sabka Vikas, is to ensure that every family, community, region and sector has access to resources, amenities and opportunities for meaningful participation. This threefold approach requires a supportive ecosystem. The first requirement is to sustain the momentum of structural reforms, continuous, adaptive and forward-looking. Second, a robust and resilient financial sector is central to mobilizing savings, allocating capital efficiently and managing risks. Third, cutting-edge technologies, including AI applications, can serve us as force multipliers for better governance. Promotion of exports of marine, leather and textile products. I propose to increase the limit for duty-free imports of specified inputs used for processing seafoods for export from the current 1% to 3% of FOB value of the previous year's export turnover. I also propose to allow duty-free imports of specified inputs, which is currently available for exports of leather or synthetic footwear, to exports of shoe uppers as well. I propose to extend the time period for export of final product from the existing 6 months to 1 year for exporters of leather or textile garments, leather or synthetic footwear and other leather products. Energy transition and security. I propose to extend the basic customs duty exemption given to capital goods used for manufacturing lithium-ion cells for batteries to those used for manufacturing lithium-ion cells for battery energy storage systems also.
I propose to exempt basic customs duty on import of sodium antimonate for use in manufacture of solar glass. ব্ৰেকিং নিউজ ৰাইজৰ দলে বিচাৰিছে 15খন আসন তাৰ তলত আপোচ নকৰে 20টা সমষ্টিৰ তালিকা দাখিল কৰিছে কংগ্ৰেছৰ ওচৰত অখিল গগৈৰ ডেডলাইন উকলাৰ পিছতে কাজিৰঙাত উপস্থিত গৌৰৱ গগৈ গুৱাহাটীৰ পৰা কাজিৰঙালৈ লৰি গ'ল এপিচিচিৰ সভাপতিগৰাকী কাজিৰঙাৰ অৰ্কিড পাৰ্কত বৈঠকত মিলিত হ'ল বৈঠকৰ পিছতে সংবাদমেল যোগে আসনৰ কথা ঘোষণা কৰিলে এই সংবাদমেলত ইস্তাহাৰো প্ৰকাশ কৰিছে ৰাইজৰ দলে এতিয়া ৰাইজৰ দলে 15খন বিচাৰিছে ইয়াৰ পূৰ্বে যেহেতু 20টা সমষ্টিৰ তালিকা তেওঁ দাখিলো কৰিছে কংগ্ৰেছৰ ওচৰত ডেডলাইন যেটা দি থোৱা আছে সেই ডেডলাইন উকলি গ'ল অৰ্থাৎ আজি 1 তাৰিখ আৰু এতিয়া কাজিৰঙাৰ অৰ্কিড পাৰ্কলৈ এক প্ৰকাৰ লৰি গ'ল গৌৰৱ গগৈ দুইৰে অৱশ্যে যিবোৰ ভিজুৱেলছ বা ফটো ওলাইছে তাত দেখিবলৈ পোৱা গৈছে দুইজনৰ সৈতে ভালকৈ কথা পাতিছে অখিল গগৈ তেওঁক উপহাৰো প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে বাৰু যিয়ে নহওক কিয় এতিয়া সংবাদ মেলো দিছে ৰাইজৰ দলে তাৰ পিছতে 15খন আসনৰ কথা কৈছে বাকি আপোচ নকৰে ইয়াৰ সৈতে বাতৰি পাবি দিয়ালৈছো নমস্কাৰ